এখন সুন্দৰ হোটেল, হোটেল গ্ৰীণ, নামটো মোৰ বেছি ভাল লাগিছে প্ৰথম আহি দেখিয়ে। চ' মোৰ আন্তৰিক শুভকামনা জনালোঁ, আমি কেতিয়াবা নলবাৰীতে ইয়াত থাকিম আৰু সকলোকে লগ পাম, আৰু মোৰ বহুত বহুত অভিনন্দন জনাইছোঁ হোটেল গ্ৰীণৰ মালিক যিসকল জড়িত আছে। এইটো কেতিয়াবা হয়, এইটো উপায় নাই, এইটো এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয়। চ' মানুহ মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ। চ' বাকী ঠিকে আছে, ধুনীয়া প্ৰগ্ৰেম হৈছে, চবে চাইছে আনন্দৰে। মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে। কিবা এটা মানুহ হা বোজা হ'ব, একো নাই, চবে সমিল মিলৰ মাজে থাকিলে হ'ল, ভালকৈ থাকিলে হ'ল, ভালকৈ থাকিলে হ'ল, সেইটো বিচাৰিছোঁ। থেংক ইউ, থেংকছ।